19ৰ গইনালৈ চৰকাৰে বান্ধি ৰাখিছে স্থানীয়ভাৱে চলা ৰেলৰ চলাচল, যাৰ বাবে যাত্ৰীসকলে ব্যাপক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। ৰাইজৰ প্ৰশ্ন চৰকাৰলৈ, ৰাজনৈতিক সভাত সহস্ৰাধিক লোকৰ জনসমাৱেশ ঘটে, ৰাজনৈতিক জনসভাত চৰকাৰৰ বাধা নাই, কিন্তু লোকেল ৰেল চলাচলত কিহৰ বাধা? চৰকাৰৰ এনে সিদ্ধান্তত ক্ষুব্ধ যাত্ৰীসকল, সুদীৰ্ঘ 11 মাহে লোকেল ৰেলসমূহ চলাচল কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰিছে চৰকাৰে। কিছু সংখ্যক লোকেল ৰেল চলাচল কৰে যদিও সেয়া পৰ্যাপ্ত নহয় যাত্ৰীসকলৰ বাবে, যাৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা ৰৈ থাকিবলগীয়া হয় যাত্ৰীসকল। অন্যথা অত্যধিক টকা খৰচ কৰি চাৰিচকীয়া বাহন ভাড়া কৰি নিজৰ গন্তব্য স্থানলৈ গতি কৰিবলৈ বাধ্য হৈছে সাধাৰণ শ্ৰেণীৰ লোকসকল। আগবঢ়াইছো ৰঙিয়া ৰেল জংচনৰ পৰা আমাৰ সাংবাদিক ইনামুল ইছলামৰ ৰিপৰ্ট। হয়, মই আছোঁ ৰঙিয়া ৰেল জংচনত। দীৰ্ঘদিনীয়া লকডাউনৰ অন্তত ট্ৰেইনসমূহ চলাচল কৰিবলৈ আৰম্ভ কৰিছে, কিন্তু তাৰপিছত যিসকল লোকেল ট্ৰেইন আছিলে, লোকেল ট্ৰেইনসমূহ কৰোণাৰ গইনালৈ এতিয়াও বন্ধ ৰখা হৈছে, কিয়নো চৰকাৰৰ পৰা নিৰ্দেশ অহা নাই। নিৰ্দেশ অহাৰ পিছত এই লোকেল ট্ৰেইনসমূহ চলাচল কৰিব, কিন্তু যাৰ বাবে ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে যাত্ৰীসকল। 12 ঘণ্টাৰ পৰা 24 ঘণ্টালৈ ৰেল ষ্টেচনতে ৰৈ থাকিব লগা হৈছে, কিন্তু ট্ৰেইন নাই। তাৰপিছত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আমাৰ লগত কিছুসংখ্যক যাত্ৰী আছে, যাত্ৰীসকলৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম কেঁচা অসুবিধা হৈ থাকে আপোনালোকক। দেখিয়ে অভি তো মই দিলদাৰ নগৰ চে আ ৰা হওঁ, ইউপি চে, আৰু মই সুবহ ইয়াত 10 বজে আয়া হওঁ। ট্ৰেইন হে ৰাত মে আপোনাৰ 9:27 পে হমক 12 ঘণ্টা ইয়াত ৱেইট কৰা পৰ ৰা হে, যো কি বহুত হি তকলিফ কা বাত হে আমাৰ লিয়ে। বাৰু কি কব, কেনেকুৱা সমস্যা আছে আপোনাৰ? সমস্যা বহুত বেয়া চলিছে। এতিয়া আমি যাব পৰা নাই ৰঙিয়া পৰা তিনিচুকীয়ালে, যে চলিব লাগে আৰু ট্ৰেইনবিলাক, তাকে বিচাৰিছোঁ। লোকেল ট্ৰেইন নহ'লেতো আমাৰ বহুত অসুবিধা। এতিয়া ল'ৰা ছোৱালী আছে বহুত, এতিয়া যাবলৈ আমাৰ বহুত অসুবিধা আছে, ট্ৰেইনৰ টিকেটেই নাপাইছোঁ। চৰকাৰৰ ইমানটোৱে আহ্বান জনাওঁ যে ট্ৰেইন, লোকেল ট্ৰেইন চলিব লাগে। হয়, কৰোণাৰ গইনালৈ যি ট্ৰেইন বন্ধ ৰখা হৈছে তাক লৈ শংকিত হৈ পৰিছে যিসকল যাত্ৰী আছিল সেইসকল, কিয়নো যি ৰাজনৈতিক সভা আছে, ৰাজনৈতিক সভাত ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হয়। তাৰ পৰিৱৰ্তে কি ৰেল চলাচলত চৰকাৰে বাধা আৰোপ কৰিছে তাক লৈ খুব বুজাই দিছে চৰকাৰৰ ওচৰত, কিয়নো যিসকল যাত্ৰী আছে যাতায়াত কৰাৰ ক্ষেত্ৰত কেইবাঘণ্টা ধৰি এনেদৰে ৰেল ষ্টেচনত ৰৈ থাকিব লগা হয়। সেই চৰকাৰৰ ওচৰত বিচাৰিছে যি ৰেল চলাচল আছে অতি সোনকালে চৰকাৰে নিৰ্দেশ দিয়ক, আৰু নিৰ্দেশ দিয়াৰ পিছত এই লোকেল ট্ৰেইনসমূহ চলাচল কৰিব পাৰিব। ভূমিপুত্ৰ মিচিং সমাজৰ কৃষিভিত্তিক প্ৰধান উৎসৱ আলি আই লৃগাঙলৈ মাজত মাত্ৰ কেইটামান দিন। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে উলহ মালহেৰে অনুষ্ঠিত কৰিব হেপাহৰ আলি আই লৃগাং। গহপুৰৰ প্ৰান্তে প্ৰান্তে এতিয়া দেখিবলৈ পোৱা হৈছে মিচিং ৰাইজৰ সীমাহীন ব্যস্ততা। পুনৰ পালেহি আলি আই লৃগাং, মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ। ফাগুনৰ প্ৰথমটো বুধবাৰে উদযাপন হয় এই উৎসৱ। সমাগত আলি আই লৃগাং, মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং উদযাপনৰ ব্যাপক প্ৰস্তুতি। ৰাজ্যৰ মিচিং জনগোষ্ঠী অধ্যুষিত এলেকাত চলিছে আলি আই লৃগাঙৰ এই প্ৰস্তুতি। মিচিং জীয়ৰী বোৱাৰীসকল এতিয়া ব্যস্ত গুমৰাগ নৃত্যৰ আখৰাত। গহপুৰৰ ঠোঁটে চাপৰিত মিচিং জীয়ৰী বোৱাৰীৰ গুমৰাগ নৃত্যৰ আখৰা, ঢোল তালৰ শব্দত মুখৰিত গহপুৰৰ চৌদেশ। লৃগাঙলৈ বুলি মহিলাসকলে পৰাপম প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। এনেদৰেই মিচিং জনগোষ্ঠীৰ লোকসকলৰ আলি আই লৃগাঙক লৈ এতিয়া ব্যস্ততাৰ নাই সীমা। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18 অসম নৰ্থ ইষ্ট।